Hey aspirant, আজিকালি professional courseৰ ডিমান্ড বহুত বাঢ়ি গৈছে। Then one such a hidden game is Librarian Information Science. আৰু তুমি যদি ভাবা যে লাইব্ৰেৰী মানে মনে মনে বহি থকা, then you are wrong. So it's a high-tech field now. So মই আজি এই ভিডিঅ'টোত step by step discuss কৰিম অসমৰ top private universityৰ admission process লগতে eligibility কি লাগিব আৰু career option কি পাবা. So stay tuned. First of all, let's talk about courses. তো তোমালোকে bachelor আৰু masters কৰিব পাৰা আৰু eligibility একেবাৰে simple হয়, তোমাৰ যিকোনো streamৰ পৰাই 50% থাকিলে হ'ল। তো আমাৰ অসমত তোমালোকে গুৱাহাটী ইউনিভাৰ্চিটি, ডিব্ৰুগড় ইউনিভাৰ্চিটি, আসাম ইউনিভাৰ্চিটি, শিলচৰ বা ডিষ্টেন্সতো এই কোৰ্সটো কৰিব পাৰা। আৰু যদি প্ৰাইভেট ইউনিভাৰ্চিটিত কৰিব বিচাৰা তেনেহলে মোক কবা, মই কমেন্ট সেকশনত নামখিনি পিন কৰি দিম। তোমালোকে গুৱাহাটী ইউনিভাৰ্চিটি, আসাম ইউনিভাৰ্চিটি, শিলচৰ নতুবা ডিব্ৰুগড় ইউনিভাৰ্চিটি ইয়াৰে যিকোনো এখনত পঢ়িব লাগিলে এন্ট্ৰেন্স দিব লাগিব। তাৰে আসাম ইউনিভাৰ্চিটি, শিলচৰত তোমালোকে CUET থ্ৰুৰে এন্ট্ৰেন্স দি কেনেও এডমিশন ল'ব পাৰা। তো তোমালোকৰ এন্ট্ৰেন্সত কেনেকুৱা ধৰণৰ পইণ্টত ফ'কাছ কৰিব লাগিব সেইখিনি মই এবাৰ কৈ দিছোঁ। জেনেৰেল নলেজ এণ্ড এৱাৰনেছ, ইয়াতে তোমালোকে চাব লাগিব নেশ্যনেল, ইণ্টাৰনেশ্যনেল ইভেণ্ট স্পেচিয়েলি ৰিলেটেড টু এডুকেশ্যন এণ্ড লাইব্ৰেৰীজ। লিটাৰেচাৰত তোমালোকে ইণ্ডিয়ান এণ্ড এছামিজ লিটাৰেচাৰ অৰ বেছিক নলেজ থাকিব ইয়াতে। মেথমেটিকেল এবিলিটি, ইয়াতে বেছিক এৰিথমেটিক আৰু ৰিজনিংখিনি চাবা। কম্পিউটাৰ এণ্ড ইণ্টাৰনেট, ইয়াতে চাব লাগিব ফাণ্ডামেণ্টেলছ অফ ICT, ইণ্টাৰনেট ব্ৰাউজিং আৰু ডাটাবেছ অৰ বেছিক নলেজ। লাইব্ৰেৰী চায়েন্স এণ্ড বেছিক্স, ইয়াতে লাইব্ৰেৰীৰ মেইন টাইপছ পাব্লিক, একাডেমিক, স্পেচিয়েল আৰু বেছিক ফাংচন এইখিনি চাব লাগিব। গুৱাহাটী ইউনিভাৰ্চিটিত এক্সামৰ কাৰণে 100 মাৰ্কৰ পৰীক্ষা হ'ব। ইয়াতে 80 মাৰ্কছৰ MCQ হ'ব। তো মনত ৰাখিবা যে নিগেটিভ মাৰ্কো আছে আৰু 20 মাৰ্কৰ তোমালোকৰ ডেছক্ৰিপটিভ থাকে। সব প্ৰিপাৰেশ্যন ভালদৰে কৰিবা। সো সবৰে মনত এটা কুৱেশ্যন থাকে যে লাইব্ৰেৰী চায়েন্সৰ কোৰ্সটো কৰাৰ পিছত আমি ভাল চেলাৰী পামনে? তো দেন দ্য আনসাৰ ইজ ইয়েছ, তোমালোকে ভাল চেলাৰীয়ে পাবা। মেইন সেক্টৰত তুমি যদি SSA, আসাম বা গভৰ্ণমেণ্ট স্কুলত লাইব্ৰেৰিয়ান হিচাপে জইন কৰা, টিপিক্যালি তোমাৰ 9,000 to 45,000ৰ ভিতৰত থাকিব। কলেজ বা ইউনিভাৰ্চিটিৰ লাইব্ৰেৰিয়ানত ইয়াতে UGC পে স্কেল থাকে। ইয়াতে এছিষ্টেণ্ট লাইব্ৰেৰিয়ানৰ ষ্টাৰ্টিং চেলাৰী প্ৰায় 57,000ৰ পৰা ষ্টাৰ্ট হ'ব। প্ৰাইভেট সেক্টৰত গুৱাহাটীৰ প্ৰাইভেট স্কুল বা ইনষ্টিটিউচনত এন্ট্ৰি লেভেলৰ চেলাৰী জেনেৰেলি 15,000 to 25,000 পাৰ মান্থ হ'ব। তো এই কোৰ্সটো বা এডমিশ্যন প্ৰচেছৰ ওপৰত তোমাৰ এটা ক্লিয়াৰ আইডিয়া হ'ল। আই হোপ তোমালোকৰ ভিডিঅ'টো চাই কেনে ভাল লাগিল, আৰু ভিডিঅ'টো চাই যদি ভাল লাগে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰিবা। এণ্ড থেংকছ ফৰ ৱাচিং।